হেনয় সংসাৰ বৃক্ষ তোমাতে খে উপজয় মহাজ্ঞানী গণে আক জানে মায়ায়ে মোহিত মন যিটো অপণ্ডিত গণ ও ৰাম তোমাত বিবিধ কৰি মানে বাহিৰত যেনেকৈ ফলজোপা দেখালে এতিয়া সংসাৰ বৃক্ষৰ মানে ফল বুলি ভগৱন্তৰ কথা কৈছে হেনয় সংসাৰৰ বৃক্ষ বোলে গছ বোলে তোমাতে খে উপজয় মহাজ্ঞানী গণে আকৌ জানে মহাজ্ঞানী গণসকলে জানে যে কি উপজিবলৈ লৈছে মানে তোমাৰ পৰা মহাজ্ঞানী গণে আকৌ জানে সংসাৰৰ বৃক্ষ যে উপজিবলৈ লৈছে মায়াত বোলে মোহিত হৈহে অপণ্ডিত গণসকলে তোমাক বিবিধ কৰি মানে বোলে ভাগ ভাগ কৰি তোমাক মানে বুলি কৈছে সন্তৰৰ ৰক্ষাৰ হেতু বহুবিধ ধৰা ৰূপ দুৰ্জনক বিনাশী বাবলে ও ৰামে তোমাৰ চৰণ নাৱে গুখোজ মান কৰে সংসাৰক ভকত সকলে তোমাৰ ভকতসকলে গুখোজ নিচিনাকৈ তৰে বুলি কৈছে তোমাৰ চৰণৰ শৰণ লৈ সংসাৰখন ভৱসাগৰখন কৃষ্ণ আপুনি ভকতে তৰি ঠাৱতে গৈ লৈ এৰি তজুপাদ পদ্ম নৌকা দুই মুক্ত ভৈলো বুলি যিটো তোমাৰ চৰণে ৰৈ দুনাই সিটো পৰৈ ভস্ত হুই ভকতসকলে তৰি পেলাই বোলে এই ঠাইতে বোলে তোমাৰ পাদপদ্মৰ নৌকা এৰি থৈ গ'ল যোনে নৌকা এৰি বোলে মুক্তি হলো বুলি ভাবি যদি তোমাৰ চৰণ চিন্তা আকৌ নকৰে মুক্ত ভৈলো বুলি যদি তোমাৰ চৰণ এৰৈ বোলে তোমাৰ চৰণ পাহৰে দুনাই সিটো পৰি ভস্ত হুই সেইজন আকৌ ভস্ত হুই পৃথিৱীতে পৰে বুলি কৈছে আকৌ মজিবলৈ পায় তজু নাম মুখে লৈ হৃদয়ত ৰূপ ধৰৈ সিজনে নিস্তৰৈ সংসাৰ পৰিবাহা অৱতাৰ হৰি বাবু মীৰ ভাৰ কিনো ভৈল আনন্দ আমাৰ তোমাৰ পাহৰ খোজে অলংকিত হৈবে ভূমি ধৈৰ্য বৰ্জ দেখিবু অংকুশ তোমাৰ চৰণে আমি পৰিয়া প্ৰণাম কৰো ৰক্ষা কৰা পৰম পুৰুষ কৃষ্ণ যোনজনে বোলে তোমাৰ নাম মুখে লয় হৃদয়ত তোমাৰ ৰূপ চিন্তা কৰে সিজনে বোলে সেইজনেহে সংসাৰখন তৰিব পাৰে বুলি কৈছে তজু নাম মুখে লৈ হৃদয়ত ৰূপ ধৰৈ সিজনে নিস্তৰৈ সংসাৰ সকলো হৃদয়তে সকলোৰে আত্মাতে তুমিয়ে আছা সমস্ত তুমি ভগৱান যোনে এইটো বুজি পায় সেইজনেহে বোলে সংসাৰখন নিস্তৰিব পাৰে বুলি কৈছে সংসাৰখন সুন্দৰকৈ পাৰ হ'ব পাৰে বুলি কৈছে তজু নাম মুখে লৈ হৃদয়ত ৰূপ ধৰৈ সিজনে নিস্তৰৈ সংসাৰ সেইজনেহে সংসাৰখন পাৰ হ'ব পাৰে পৰিবাহা অৱতাৰ হৰি বাবু মীৰ ভাৰ কিনো ভৈল আনন্দ আমাৰ ভগৱন্ত অৱতাৰ কৰি ভূমিৰ ভাৰ সংসাৰ কৰা হ'ব এই আমাৰ তাতকৈ বোলে কি আনন্দ আছে অপাৰ আনন্দ কি আছে তজু নাম মুখে লৈ হৃদয়ত ৰূপ ধৰৈ সিজনে নিস্তৰৈ সংসাৰ কৰিবাহা অৱতাৰ হৰি বাবু মীৰ ভাৰ কিনো ভৈল আনন্দ আমাৰ যোনজনে ভগৱন্তৰ গুণানুৰ কীৰ্তন গুণনাম মুখত লয় মুখে অকল ঈশ্বৰৰ নাম লয় হৃদয়ত বোলে ৰূপ ধাৰণ কৰে ৰূপ যে ভগৱন্তৰ ৰূপ হৃদয়তে আছে হৃদয়তে ৰূপ ধাৰণ কৰি চিন্তা কৰে সেইজনে বোলে সংসাৰখন নিস্তাৰ কৰিব পাৰে বুলি কৈছে সেইজনেহে সংসাৰ খোজ পৰাইকে নিস্তাৰ কৰিব পাৰে হ'ব পাৰে গতিকে সেই ভগৱন্তক অৱতাৰ কৰিবলৈ ভূমি ভাৰ সংহৰিবা গতিকে আমাৰ আৰু কি আনন্দ তাতকৈ আমাক আৰু কি আনন্দ লাগে সেইবুলি স্তুতি কৰি আছে
তোমাৰ পাৱৰ খোজে অলংকিত হৈবে ভূমি ধৈৰ্য বৰ্জ দেখিব অংকুশ তোমাৰ চৰণে আমি পৰিয়া প্ৰণাম কৰো ৰক্ষা কৰা পৰম পুৰুষ তোমাৰ পাৱৰ খোজত বোলে আমি অলংকিত হ'ম ধৈৰ্য বৰ্জ জব পদ্ম অংকুশ ভগৱন্ত পদৰ চিহ্ন ইয়াত এইষাৰে কৈছে ধৈৰ্য বৰ্জ বোলে চমুকৈ কৈছে আৰু ধৈৰ্য বৰ্জ দেখিব অংকুশ বোলে তোমাৰ চৰণে আমি পৰিয়া প্ৰণাম কৰোঁ ৰক্ষা কৰা পৰম পুৰুষ তোমাৰ চৰণত আমি প্ৰণাম কৰিছোঁ আমাক ৰক্ষা কৰা ব্ৰহ্মা বিষ্ণু হৰই স্তুতি কৰিছে এই হিমতে মাধৱক কৰিলা অনেক স্তুতি ত্ৰিদশে সহিতে সৃষ্টি কৰে শুনি উক সভা পদ মহাভাগৱত পদ কহে কৃষ্ণ কিংকৰে শংকৰে ও ৰাম দেৱৰু দেৱতা হৰি জানিয়া যতন কৰি লৈও এক শৰণ কৃষ্ণত গাৱা নাম গুণ গীত কৰিয়া একান্ত চিত তেবে থান পাইবা বৈকুণ্ঠত দেৱৰু দেৱতা হৰি জানিয়া যতন কৰিবলৈ লৈও এক শৰণ কৃষ্ণ গতিকে সকলো দেৱৰ দেৱতা হ'ল ভগৱন্ত কৃষ্ণ গতিকে তেওঁক জানিবলৈ কৃষ্ণৰ চৰণত শৰণ ল'ব লাগে এক শৰণীয়া হ'ব লাগে ভগৱন্ত শ্ৰী চৰণত শৰণ লৈ এক শৰণীয়া হ'ব লাগে গাৱা নাম গুণগীত বোলে কৰিয়া একান্ত চিত্ত তেবে থান পাইবা বৈকুণ্ঠত ভগৱন্তৰ গুণানুকীৰ্তন কৰি গুণনাম লৈ তেতিয়া একান্ত চিত্ত মনে ল'ব লাগিব এক চিত্ত মনে ভগৱন্তক হৰিক চিন্তা কৰি তেতিয়াহে বোলে বৈকুণ্ঠত স্থান পাবা বুলি কৈছে গাৱা নাম গুণগীত কৰিয়া একান্ত চিত্ত তেবে থান পাইবা বৈকুণ্ঠত কৃষ্ণ শুনিও কভিপ্ৰায় আতপৰে পুণ্য নায় হৈ শুদ্ধ মহান্ত জাতি পৰম বান্ধৱ নাম সিতুলৈ অবিশ্ৰাম তাৰ হাত কাৰ্য সাধয়াতি এই অভিপ্ৰায় বোলে শুনা এই ভগৱন্তৰ এক শৰণীয়া হৈ ভগৱন্তৰ গুণানুকীৰ্তন কৰাৰ নিচিনা পুণ্য আৰু এই পৃথিৱীত বোলে নাই গতিকে আতপৰে পুণ্য নাই হৈ শুদ্ধ মহা অন্তৰ্জাতি সকলো ভগৱন্তৰ গুণানুকীৰ্তন কৰি শুদ্ধ হয় ভগৱন্তৰ নাম কীৰ্তনে ভগৱন্তৰ নামে জাতি অজাতি একো নাবাচে চান্দালুতৰে বোলে ভগৱন্তৰ নাম লৈ পৰম বান্ধৱ নাম যিটো লয় অবিশ্ৰাম তাৰ সাত কাৰ্য সাধয়াতি সাত কাৰ্য সাধন হয় বুলি কৈছে পৰম বান্ধৱৰ নাম যোনে লয় বোলে সাত কাৰ্য সাধন হয় এই ৰাম দহয় পাতক গণ পুণ্য কৰৈ উপাৰ্জন বীৰকতি মিল বিষয়ত কৃষ্ণৰ চৰণে প্ৰেম ভকতিক উপজাৱে পাৱৈ বিষ্ণু জ্ঞান মহাতত্ব পাপ দহন কৰি পেলাই দিলে দহৈ পাতকগণ পুণ্য কৰি উপাৰ্জন পাপ দহন হয় পুণ্য উপাৰ্জন হয় বিষয়খনৰ প্ৰতি বীৰকতি মিলে বুলি কৈছে মানে বিষয়তে একেৰাহে মজি যে বিষয়খনহে বিষয় যে ভগৱন্তৰ বাহিৰে বিষয়ৰ কোনো কাম নাই সেই কথাটো বুজি পায় আজি ভগৱন্ত নহ'লে একোৱেই নাই মানে সকলোৰে আত্মাতে ঈশ্বৰ আছে ঈশ্বৰ ওলাই গ'লে একোৱেই নাই পৃথিৱীত জলৰ বিনে মৎস্য যেনেকৈ মৰণ তেনেকুৱা ঈশ্বৰ নহ'লে আমাৰ একোৱেই নাই সেই কথাটো বুজি নলৈ আমি মানে সংসাৰখনতে মজি থকা হয় গতিকে সেই কথাটো বুজি পোৱা যায় বুলি কৈছে কাৰ্যবিলাক সাধন হয় দহৈ পাতকগণ পুণ্য কৰে উপাৰ্জন বীৰকতি মিলে বিষয়ত কৃষ্ণৰ চৰণে প্ৰেম ভকতিক উপজাৱে পাৱৈ বিষ্ণু জ্ঞান মহা তত্ত্ব কৃষ্ণৰ চৰণত
প্ৰেম ভকতি উপজে বুলি কৈছে প্ৰেম ভক্তি হৈ বিষ্ণু জ্ঞান মহাতত্ত্ব পোৱা হয় বোলে আৰু বিষ্ণু জ্ঞান মহাতত্ত্ব কৃষ্ণৰ চৰণত প্ৰেম ভক্তি মিলে বিষ্ণু জ্ঞান মহাতত্ত্বখিনি লাভ কৰিব পাৰে বুলি কৈছে সেইজনে কৰা মায়াকুদ হয় তাৰ কৰে মহা উপকাৰ দেখা কেন ধৰ্ম একান্ত যিটো পূৰ্ণানন্দ হৰি তেন্তে ৰেক কৰি থয়া নাম উপশান্ত মায়াকো দহিব পাৰে বুলি কৈছে মায়াক নিষ্ঠুৰী মহা উপকাৰ হয় বোলে তেনেকুৱা ধৰ্ম একান্ত ধৰ্মই চোৱাচোন মায়াকো দহৈ তাৰ কৰৈ মহা উপকাৰ দেখা কেন ধৰ্ম একান্ত তেনেকুৱা একান্ত ধৰ্ম বোলে যিটো পূৰ্ণানন্দ হৰি তেন্তে ৰেক কৰি থয়া নাম হৈ উপশান্ত ভগৱন্তৰ লগত নাম একাকাৰ কৰি থৈহে তেওঁ উপশান্ত হৈছে বুলি কৈছে আমাক ধুনীয়াকৈ দিছে মানে হেন নাম আছে কাছে গাঁৱে গাঁৱে মুখ আছে তথাপিতো পৰৈ জাত নাট ওৰাম কিনো মহামোহমতি তাৰ আৰু নাহি গতি কৰিলে আপুনি আত্মঘাত যাৰ মুখত সেই হৰিনাম আছে বোলে হেন নাম আছে কাছে গাঁৱে গাঁৱে মুখ আছে যাৰ গায়ে গায়ে বোলে সকলোৰে গাতে মুখ আছে নহয় নে এনেকুৱাকৈ ভগৱন্তে সৃষ্টি কৰিছে সকলোতে গাতে এখন মুখ দিছে ভগৱন্তে গতিকে সেই মুখে যে ঈশ্বৰৰ নাম ল'ব লাগে অকল বোলে খাবলৈ দিছে মুখখন কথা ক'বলৈ দিছে সেইটো নহয় মেইনকৈ কি কৰিব লাগে ঈশ্বৰৰ নাম গুণ ল'ব লাগে হেন নাম আছে কাছে গাঁৱে গাঁৱে মুখ আছে তথাপিতো পৰৈ যাতনাত সেই জানি বুজিও বোলে আকৌ যাতনা ভুঞ্জি থাকে বোলে যাতনা ভুঞ্জিব লগা হয় সেইটো কৈছে কিনো মহামোহমতি তাৰ আৰু নাহি গতি কৰিলে আপুনি আত্মঘাত নিজকে নিজে আত্মঘাত কৰা হয় বুলি কৈছে ঈশ্বৰৰ নাম নোলোৱা মানুহে নিজকে নিজে আত্মঘাত কৰি মৰা জানিয়ে ৰানমতি ভকতিত কৰা ৰতি নিৰিবা মুখত ৰাম নাম তৰিবা সংসাৰ দুখ লভিবা মুকুতি সুখ সঘনে ঘুকিও ৰাম ৰাম হৰি ৰাম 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 ভগৱন্তৰ চৰণত মতি দিয়াৰ কথা কৈছে ওপৰত গৈ অহা ধুনীয়াকৈ অন্যভাৱে যে ভকতি নাই ভগৱন্তৰ চৰণত মতি দিয়াৰ বাহিৰে সেইটো কথা কৈছে জানি ৰানমতি ভকতিত কৰা ৰতি নেৰিবা মুখত ৰাম নাম তৰিবা সংসাৰ দুখ লভিবা মুকুতি সুখ সঘনে ঘুকিও ৰাম ৰাম ভগৱন্তৰ ৰাম নাম ল'বলৈ পাহৰিবলৈ মনা কৰিছে গাঁৱে গাঁৱে বোলে এখন মুখ দিছে ঈশ্বৰৰ গুণানুকীৰ্তন কৰিবলৈ কৈছে তেতিয়াহে ধুনীয়াকৈ সংসাৰখন তৰিব পাৰিব বুলি কৈছে কৃষ্ণ